নমস্কাৰ সানলাইট কম্পিউটাৰ একাডেমীৰ অন্য এটি নতুন ভিডিঅ'ত স্বাগতম জনাইছোঁ। আজি ভিডিঅ'ত RRB NTPC গ্ৰেজুৱেট লেভেলৰ 5810টা পদৰ বাবে কেনেধৰণে অনলাইন আবেদন কৰিব তাৰে সম্পূৰ্ণ প্ৰক্ৰিয়া দেখাম। যেহেতু 21 অক্টোবৰৰ পৰা অনলাইন আবেদন আৰম্ভ হৈ গৈছে এণ্ড 20 নৱেম্বৰ আপোনাৰ শেষ লাষ্ট ডেট হয়, গতিকে আপোনালোকে তাৰ আগতে অনলাইন আবেদন কৰিব লাগিব। এনেধৰণে পোষ্ট ডিটেইলছসমূহ চাব পাৰে। ইয়াতে 6টা পোষ্ট ডিটেইলছ আছে, যেনেকৈ চিফ কমাৰ্চিয়েল কাম টিকেট ছুপাৰভাইজাৰ। ইয়াত চাব পাৰে পোষ্ট কিমানটা আছে এণ্ড ইয়াৰ চেলাৰী পে স্কেলসমূহ সম্পূৰ্ণ ইয়াত মেনশ্যন কৰা আছে। এজ কেটেগৰী 18 to 33 হ'ব লাগিব, তাৰ ভিতৰত হ'ব, আৰু এজ ৰিলেক্সেশ্যন ইয়াতে থাকিব। তো এনেধৰণে ইয়াত সম্পূৰ্ণ পোষ্ট ডিটেইলছসমূহ দিয়া আছে। এখন PDF-খন মই ভিডিঅ'টো ডেছক্ৰিপশ্যনত মই এটেচ কৰি দিম, আপোনালোকে তাৰ পৰা PDF-খন ডাউনলোড কৰি চাব। গতিকে মই ডাইৰেক্টলি RRB অফিচিয়েল ৱেবছাইট rrbapply.gov.in অফিচিয়েল ৱেবছাইট অ'পেন কৰি লৈছোঁ। আপুনি মোবাইলৰ পৰা কৰিছে বা ছিষ্টেমৰ পৰা কৰিছে, প্ৰচেছ একে হ'ব। গতিকে ৱেবছাইট অ'পেন হোৱাৰ পাছত এনেধৰণৰ ইণ্টাৰফেচ আহি যাব। তো ইয়াতে দেখা পাব ডাইৰেক্টলি লেটেষ্ট আপডেটত আপুনি ইয়াত চাব পাৰিব। এখন 21 অক্টোবৰত এখন আপডেট আহি আছে। তো এখন হয় হিন্দীৰ, তলৰটো অপশ্যনটো হিন্দীৰ কাৰণে, যিসকল হিন্দী পঢ়িব তেওঁলোকে হিন্দী অপশ্যন ইয়াত ক্লিক কৰিব, আৰু যিসকল ইংলিছত নটিফিকেশ্যন বিচাৰে তেওঁলোকে এখন ক্লিক কৰিব পাৰিব। তো গতিকে এখন ক্লিক কৰিলে আপোনাৰ নতুনকৈ এখন যোনটো এডভাৰটাইজমেণ্টখন অ'পেন হৈ যাব। গতিকে এখন মই চেম ভিডিঅ'টো ডেছক্ৰিপশ্যনত দিয়ে দিম, আপুনি ইয়াত পৰা গৈ থাকিব প্ৰয়োজন নাই। গতিকে আপুনি ডাইৰেক্টলি এপ্লাই ছেকশ্যন, য'ত আপুনি বাটন দেখা পাইছে এপ্লাইৰ, গতিকে এপ্লাই বাটনত ক্লিক কৰি দিব। ইয়াতে অপশ্যন দেখা পাব চাইন ইন উইথ আধাৰ এণ্ড RRB একাউণ্ট ক্ৰেডেঞ্চিয়েলছ। গতিকে যিসকলে অলৰেডি RRBত আগতীয়াকৈ এপ্লাই কৰিছিলে বা যিসকলে আগতে RRB এক্সাম দিছে তেওঁলোকে কাৰণ ডাইৰেক্টলি ইয়াত লগ ইন উইথ আধাৰ কৰিব পাৰিব, বা যিসকল নতুন ইউজাৰ হয়, ৰিচেণ্টলি গ্ৰেজুৱেট পাছ কৰিছে, প্ৰথমবাৰৰ বাবে RRB NTPC এক্সাম দিবলৈ গৈছে, তেওঁলোকে ক্ৰিয়েট এন একাউণ্ট ক্লিক কৰিব। গতিকে আমি সোনকালে ক্ৰিয়েট এন একাউণ্ট কৰি দেখাই দিম, তাৰপিছত আমি লগ ইন কৰিম। নেক্সট এনেধৰণে আহিব, যিসকলে ইয়াত কৈছে যিসকল অলৰেডি আগতে ৰেজিষ্টাৰ কৰা আছে তেওঁলোকে ৰেজিষ্ট্ৰেশ্যন কৰিব প্ৰয়োজন নাই, তেওঁলোকে ডাইৰেক্টলি লগ ইন কৰিব পাৰিব। গতিকে মই অ'কে ক্লিক কৰিছোঁ। প্ৰথমতে নিজৰ নেশ্যনেলিটি ছিলেকশ্যন কৰি ল'ব, মই ইণ্ডিয়া ছিলেকশ্যন কৰি দিছোঁ। নিজৰ ফুল নেম টাইপ কৰি দিব, এক্সাম্পল ABC ফুল নেমটো ইয়াতে আছে। আকৌ পুনৰ কৈছে ৰিটাইপ ইয়ৰ নেম। এখন প্ৰচেছখন RRBত দিয়ে, এখন RRB বা SCC তেনেধৰণৰ চেণ্ট্ৰেল লেভেলত যিমানখিনি এপ্লিকেশ্যন হয়, ৱেবছাইট হয়, সম্পূৰ্ণ চবতে তেনেধৰণৰ ৰিটাইপ বা ৰিকনফাৰ্মেশ্যনৰ কাৰণে দুবাৰ অপশ্যন দিয়ে। গতিকে যদি আপুনি ইয়াত কিবা এটা মিষ্টেক কৰি ধৰে, আপুনি ইয়াত ABD লিখি দিলে, তেওঁ ইয়াত কমাণ্ড দিব আপোনাক, ইয়াৰ ফুল নেম ইজ ৰিটাইপ ফুল নেম শুড বি মেচ। মিনছ আপোনাৰ যোনটো প্ৰথম ফুল নেম দিছে এতিয়া টাইপ কৰিছে মিষ্টেক হৈছে, গতিকে আপোনাৰ এখন মেচ হ'ব লাগিব। গতিকে এখন চাব তেনেধৰণে ইয়াত হেভ ইউ এভাৰ চেঞ্জ ইয়ৰ নেম, গতিকে এখন ন কৰি দিব। নেক্সট ডেট অফ বাৰ্থ দি দিব, আপোনাৰ এজ পাৰ মেট্ৰিকুলেশ্যন ডকুমেণ্টছ আপোনাৰ যি ছিলেকশ্যন কৰিব, ৰিটাইপ ডেট অফ বাৰ্থ একেখন আপুনি ছেম ডেট অফ বাৰ্থ ছিলেকশ্যন কৰিব। নেক্সট আহি গৈছে জেণ্ডাৰ ছিলেকশ্যন কৰি দিব, ৰিছিলেক্ট জেণ্ডাৰ, কনফাৰ্মেশ্যন জেণ্ডাৰখন ছিলেকশ্যন কৰিব, ফাদাৰ নেম টাইপ কৰিব, এগেইন কনফাৰ্মেশ্যন ছেম ফাদাৰ নেম স্পেলিং টাইপ কৰিব, মাদাৰ্ছ নেম তেনেকৈ কৰিব, কনফাৰ্মেশ্যন কৰিব। নেক্সট ইমেইল এড্ৰেছ টাইপ কৰিব, এণ্ড ইমেইল এড্ৰেছ টাইপ কৰাৰ পাছত জেণ্ডাৰ ইমেইল OTP কৰাৰ পাছত ইমেইলৰ OTP যাব, OTPখন আপুনি ক্লিক কৰি ভেৰিফাই কৰিব। নেক্সট ছেম মোবাইল নম্বৰ তেনেকৈ যাব, এণ্ড মোবাইলৰ OTPখন ভেৰিফাই কৰি ল'ব। আপুনি ইয়াত দেখা পাইছে ভেৰিফিকেশ্যন থ্ৰু ডিজিলকাৰ আছে, এটা অপশ্যন আছে ভেৰিফিকেশ্যন থ্ৰু আধাৰ কাৰ্ড। আপুনি ভেৰিফিকেশ্যন থ্ৰু আধাৰ কাৰ্ড কৰিব। যিসকল আধাৰ কাৰ্ড নাই এখন বেলেগ কেছ, কিন্তু এতিয়া সময়ত সকলো লগত আধাৰ কাৰ্ড থাকিব, গতিকে ভেৰিফিকেশ্যন থ্ৰু আধাৰ কাৰ্ড কৰিব। যেতিয়া নেকি আপুনি এক্সামিনেশ্যন হলৰ চেণ্টাৰত যাব, আপোনাৰ এণ্ট্ৰিটো আধাৰ বেছ ভেৰিফিকেশ্যনটো আপোনাৰ হৈ যাব। গতিকে এখন কৰাৰ পাছত পাছৱৰ্ডখন জেনেৰেট কৰি ল'ব। পাছৱৰ্ড আপুনি চাব পাৰে অকল লেটাৰ্ছ বা নিউমাৰিক ভেলু নাৰাখিব, আপুনি মিক্স অফ ইয়াত কোৱা হৈছে কম্বিনেশ্যন অফ লেটাৰ্ছ এণ্ড স্পেচিয়েল কেৰেক্টাৰ্ছ এণ্ড নাম্বাৰ্ছ আপুনি সম্পূৰ্ণ মিক্স কৰি ৰাখিব লাগিব, বা স্মল লেটাৰ বা কেপিটেল লেটাৰ সম্পূৰ্ণ মিক্স ৰাখিব লাগিব। তাৰপিছত আপুনি I am not a robot ক্লিক কৰাৰ পাছত প্ৰিভিউ এণ্ড ক্ৰিয়েট এন একাউণ্ট কৰিব। এবাৰ প্ৰিভিউ আহিব, আপোনাৰ নাম ডিটেইলছ সম্পূৰ্ণ এবাৰ ভালদৰে চাব, যদি মিষ্টেক আছে এডিট কৰাৰ অপশ্যন থাকিব, তেতিয়া সম্পূৰ্ণ প্ৰিভিউ কৰাৰ পাছত আপুনি ফাইনেল ছাবমিট কৰিব। নেক্সট মই ডাইৰেক্ট লগ ইন অপশ্যনলৈ গুচি গৈছোঁ, গতিকে অলৰেডি হেভ এন একাউণ্ট, মই লগ ইন হিয়াৰত ক্লিক কৰিছোঁ। এতিয়া দুটা অপশ্যন আহি গৈছে, লগ ইন উইথ আধাৰ কাৰ্ড এণ্ড লগ ইন উইথ RRB ক্ৰেডেঞ্চিয়েলছ। যিসকলে অলৰেডি আছে একাউণ্ট তেওঁলোকে চিধা লগ ইন উইথ আধাৰ কাৰ্ড ক্লিক কৰিলে হৈ গ'ল। তো যিসকলৰ আধাৰ কাৰ্ডৰ যোনটো ৰেজিষ্টাৰ্ড মোবাইল নম্বৰ সেই ছেম মোবাইল নম্বৰ টাইপ কৰি দিব। তো মোবাইল নম্বৰ টাইপ কৰি দিছোঁ। ইয়াৰ পাছত জেণ্ডাৰ আধাৰ OTPত ক্লিক কৰি দিব, এণ্ড যোনটো আধাৰ ৰেজিষ্টাৰ মোবাইল নম্বৰ হয় তাতে আপোনাৰ OTP যাব। ইয়াতে কৈছে প্ৰথমতে প্লিজ একচেপ্ট দ্য কনচেণ্ট, গতিকে ইয়াত চাইছে সৰুকৈ কনচেণ্ট এটা দিছে, গতিকে এখন টাৰ্ম এণ্ড কণ্ডিশ্যনখন আপুনি একচেপ্ট কৰিব লাগিব। তাৰপিছতে আপুনি আধাৰ জেণ্ডাৰ OTPত ক্লিক কৰিব লাগিব। চাব পাৰে আধাৰ OTP হেজ বিন চেণ্ড বুলি কৈছে, গতিকে মই OTPখন আহি গৈছে, OTP টাইপ কৰিছোঁ। OTP টাইপ কৰাৰ পাছত I am not a robotত ক্লিক কৰি দিব এণ্ড লগ ইন কৰিব। চাব পাৰে মোৰ ছাকচেছফুলি লগ ইন হৈ আছে, একাউণ্ট ইজ ভেৰিফাইড উইথ আধাৰ বুলি অপশ্যন দেখা পাইছে ইয়াতে। এতিয়া এটা দেখা পাব আপোনালোকে অনলাইন এপ্লিকেশ্যন, বা ওপৰত দেখা পাব অনলাইন এপ্লিকেশ্যন। যদি এইখন নাই অহা আপুনি ওপৰতো ক্লিক কৰি পাৰিব অনলাইন এপ্লিকেশ্যনত, গতিকে মই ইয়াতে ক্লিক কৰি দিছোঁ, যিকোনো এটা জেগাত ক্লিক কৰিলে হৈ গ'ল।
তো ইয়াত দেখা পাইছে কাৰেণ্টলি এটাহে এডভাৰটাইজমেণ্ট চলি আছে RRB যোনটো ৱেবছাইটৰ ভিতৰত গতিকে ইয়াতে কৈছে অপেনিং ডেট 21 দেখা আছে এণ্ড লাষ্ট ডেট 20 বুলি ইয়াতে অলৰেডি মেনশ্যন আছে গতিকে প্ৰথমতে আপুনি যোনটো RRB এপ্লাই কৰিব গতিকে প্ৰথমতে আপুনি জনটো চিলেকশ্যন কৰিব লাগিব কোনটো জনত আপুনি এপ্লাই কৰিব গতিকে নটিফিকেশ্যন আপুনি চাই লোৱা ভালকৈ কোনটো জনত পোষ্ট বেছিকৈ আছে আপুনি ইয়াত গোটেইখিনি যোনটো PDF এডভাৰটাইজমেণ্ট হয় ইয়াত সম্পূৰ্ণ জনৰ ডিটেইলছসমূহ দিয়া আছে কোনটো জনত কোনটো পোষ্ট কিমানটা আছে OBC বা ST SC কাৰণে কোনটো জনত কিমান বেছিকৈ আছে আপুনি সেইটো চাই পেলাই আপুনি ইয়াত চিলেকশ্যন কৰিব গতিকে মই বিচাৰিছোঁ কলকাতা কাৰণে এপ্লাই কৰিবলৈ মই কলকাতা জোন চিলেকশ্যন কৰি লৈছোঁ দুটা অপশ্যন আহিব আই এম নট ডেভিয়েটেড ফ্ৰম দ্য RRB or RRC এক্সামিনেশ্যন এণ্ড আই হেভ কনফাৰ্ম গতিকে মই দুটা টাৰ্ম এণ্ড কণ্ডিশ্যন একচেপ্ট কৰিছোঁ এণ্ড নেক্সট ক্লিক কৰিছোঁ গতিকে এটা ইনফৰমেশ্যন আহি যাব ইয়াতে ডাটা ফেচ ফ্ৰম ইয়াৰ প্ৰিভিয়াছ সেভ ডাটা গতিকে আপুনি প্ৰফাইল ক্ৰিয়েট কৰাৰ সময়ত যিকোনো আপুনি ডাটা টাইপ কৰিছিলে সেই ডাটাৰ পৰা কিছুমান ডাটা সময়ত ইয়াত অটোফিল হৈ যাব গতিকে এখন চিম্পল ক্লোজ কৰি দিব নেক্সট এতিয়া আপুনি ইয়াতে চাব পাৰে কিছুমান পাৰ্টসমূহ অলৰেডি ফিল আপ হৈ আহিব যোনটো আপুনি ৰেজিষ্ট্ৰেশ্যন সময়ত ফিল আপ কৰিছিলে গোটেইখিনি আহি যাব ইয়াতে দেখা পাইছে আপোনাৰ ডাইৰেক্টলি এতিয়া মেৰিটেল ষ্টেটাছ চিলেকশ্যন কৰিবলৈ গৈ আছে যদি ছিংগল চিলেকশ্যন কৰিব বা আনমেৰিড বুলি অপশ্যন আছে এখন আপুনি চিলেকশ্যন কৰি দিব তাৰপিছত আছে ৰিলিজন অপশ্যন নিজৰ ৰিলিজনটো চিলেকশ্যন কৰি দিব ইয়াৰ পৰা নেক্সট মাদাৰ টাং আপুনি কোনটো ভাষা কথা পাতে আপুনি আছামিজ চিলেকশ্যন কৰি দিব ইয়াতে তেনেধৰণে মাদাৰ টাং যি হয় আপুনি এখন চিলেকশ্যন কৰি দিব নেক্সট আছে চইচ অফ এক্সাম লেংগুৱেজ অফ ফৰ এক্সামিনেশ্যন আপুনি এক্সামিনেশ্যন কোনটো ভাষাত কোনটো লেংগুৱেজত এক্সাম দিম বুলি ভাবিছে ইয়াতে অপশ্যন আছে আছামিজ আছে বা হিন্দী আছে ইংলিছ আছে আপোনাৰ যোনটো লেংগুৱেজত দিম ভাবিছে আপুনি সেইখন লেংগুৱেজতে চিলেকশ্যন কৰিব নেক্সট আছে পাৰ্মানেণ্ট ভিজিবল মাৰ্ক অফ আইডেণ্টিফিকেশ্যন গতিকে নিজৰ আইডেণ্টিফিকেশ্যন মাৰ্ক টাইপ কৰি দিব আইডেণ্টিটি মাৰ্ক আপোনাৰ কিবা এটা কাট মাৰ্ক আছে চিহ্ন আছে ব্লেক মল আছে আপুনি এইখন ইয়াতে টাইপ কৰি হ'ব পাৰে বহুতৰ ফেচ ব্লেক মল অন ৰাইট চেক তেনেধৰণে আপুনি ইয়াতে টাইপ কৰিব পাৰ্মানেণ্ট ভিজিবল আইডেণ্টিফিকেশ্যন মাৰ্ক ইয়াতে দুটা আইডেণ্টিফিকেশ্যন মাৰ্ক দিব লাগিব ধৰি দিয়ক কাট মাৰ্ক অন ৰাইট হেণ্ড বা আপোনাৰ থাম্ব যিকোনো আপোনাৰ আছে তেনেধৰণে আপুনি ইয়াত দুটা অপশ্যন ইয়াত দিব লাগিব যদি আপুনি লিখিবলৈ একোৱেই নাই তো চিম্পল আপুনি ছেকেণ্ড অপশ্যনত নট এভেইলেবল লিখি দিব তো এখনো চলি যাব নেক্সট মই তললৈ স্ক্ৰল ডাউন কৰিছোঁ নেক্সট আহি গৈছে কমিউনিটি গতিকে কমিউনিটি চিলেকশ্যন কৰোঁতে আপুনি ভালদৰে চাব ST UR বা SC বা OBC যিকোনো হয় আপুনি ইয়াত চাই পেলাই চিলেকশ্যন কৰিব কিয় আপুনি যদি ইয়াত চিলেকশ্যন কৰিব তেনেধৰণে তাত প্ৰিফাৰেঞ্চটো গুচি যাব গতিকে ধৰক মই এতিয়া কাৰণে OBC কাৰণে চিলেকশ্যন কৰি আছোঁ OBC চিলেকশ্যন কৰিছোঁ ইয়াত চাব আৰু এটা অপশ্যন আছে EWS ইকনমিকেলি উইকাৰ ছেকশ্যন আপুনি এইখনো দিব পাৰিব EWS কিন্তু EWS দিলে মানে আপুনি চাৰ্টিফিকেট প্ৰডিউচ কৰিব লাগিব গতিকে মই OBC NCL হৈ পেলাই কৰিব বিচাৰিছোঁ গতিকে মই চিম্পল OBC চিলেকশ্যন কৰিম আপুনি যি কেটেগৰীত পৰে SC ST আপুনি সেইটো চিলেকশ্যন কৰি ল'ব ইয়াতে সুধিছে চেলেক্ট নন ক্ৰিমি অৰ ক্ৰিমি লেয়াৰ গতিকে মোৰ ক্ৰিমি লেয়াৰ হয় নন ক্ৰিমি লেয়াৰ হয় গতিকে মই OBC NCL চিলেকশ্যন কৰিছোঁ এতিয়া এনেধৰণে চিলেকশ্যন কৰিব আপুনি NCL প্ৰডিউচ কৰিব লাগিব যদি এতিয়া NCL আপুনি এপ্লাই নাই কৰা এতিয়া কাৰণে চিম্পল OBC কাষ্ট চাৰ্টিফিকেটটো আপলোড কৰিব লাগিব পাছলৈ গৈ পেলাই যেতিয়া ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব সেই সময়ত আপুনি NCLটো আপলোড কৰিলে হৈ যাব গতিকে আই আণ্ডাৰষ্টেণ্ড এগ্ৰিত ক্লিক কৰি দিব এনেধৰণে নেক্সট আপোনাৰ যদি ST হয় বা SC হয় যিকোনো ইয়াত চিলেকশ্যন কৰাৰ পাছত ইয়াত নেম অফ দ্য কাষ্ট আপোনাৰ কাষ্ট কি হয় আপোনাক নিজৰ কাষ্ট টাইপ কৰি দিব ধৰি দিয়া মাৰাণ হ'ব পাৰে বা যিকোনো আহোম হ'ব পাৰে তেনেধৰণে আপুনি নিজৰ কাষ্টটো টাইপ কৰি দিব ইয়াতে নেক্সট কাষ্ট যোনটো চাৰ্টিফিকেট নম্বৰ হয় চাৰ্টিফিকেট নম্বৰ ইয়াতে টাইপ কৰি দিব টাইপ কৰাৰ পাছত ইছুইং অথৰিটি ডেপুটি কমিশ্যনাৰ হ'ব মেক্সিমাম বা এডিশ্যনেল ডেপুটি কমিশ্যনাৰ যি আছে আপোনাৰ তাতে আপুনি সেইটো আপুনি চিলেকশ্যন কৰি দিব আপোনাৰ যোনটো কাষ্ট চাৰ্টিফিকেট হয় তাতে এখন লিখা থাকিব আৰু যিমান পাৰে আপুনি অনলাইন ডিজিটেল কাষ্ট চাৰ্টিফিকেট আপলোড কৰিব আপোনাৰ যোনটো পুৰণা কাষ্ট চাৰ্টিফিকেটটো আছে আপুনি পুৰণা কাষ্ট চাৰ্টিফিকেট যদি আপুনি তাকে ডিজিটেল এপ্লাই কৰি ল'ব প্ৰথমতে তো ইছুইং ষ্টেট আপোনাৰ ষ্টেট অফক'ৰ্ছ আছাম হ'ব তেনেদৰে চিলেকশ্যন কৰি দিব ডেট অফ ইছুইং চাৰ্টিফিকেট আপোনাৰ যোনটো কাষ্ট চাৰ্টিফিকেট তাতে লিখা থাকিব আপুনি সেইখন চাই ইয়াতে চিলেকশ্যন কৰি দিব নেক্সট তেনেধৰণে আহি গৈছে ইয়াত নিজৰ প্ৰেজেণ্ট এড্ৰেছ গতিকে নিজৰ এড্ৰেছ টাইপ কৰি দিব এণ্ড যোনটো ষ্টেট চিলেকশ্যন কৰিব প্ৰথমতে ডিষ্ট্ৰিক্ট চিলেকশ্যন কৰি দিব নিজৰ ভিলেজৰ নাম ইয়াতে টাইপ কৰি দিব ভিলেজ আপোনাৰ PO PS যি আপুনি ইয়াতে লিখি দিব পাৰিব নেক্সট ইয়াতে আছে প্ৰেজেণ্ট নিয়েৰেষ্ট চিটি বা আপোনাৰ চিটি কি পৰে আপুনি চিটি ধৰক আপোনাৰ চিটি আপুনি ডাইৰেক্টলি মোৰ যেনে ডিষ্ট্ৰিক্ট হ'ল ধেমাজি দিব পাৰিব বা লখিমপুৰ দিব পাৰিব তেনেধৰণে আপুনি লিখি দিব নিজৰ পিনক'ড টাইপ কৰি দিব এনে দেখা পাইছে টিক ইফ পাৰ্মানেণ্ট এড্ৰেছ ইজ ছেম গতিকে এখন যদি একে হয় পাৰ্মানেণ্ট প্ৰেজেণ্ট এণ্ড পাৰ্মানেণ্ট গতিকে মেক্সিমাম কেছত ছেম হ'ব গতিকে জাষ্ট টিক কৰি দিব গতিকে নেক্সট চাইটতো আপোনাৰ ছেম এড্ৰেছখন কপি হৈ যাব নেক্সট তললৈ স্ক্ৰল ডাউন কৰিছোঁ ইয়াত দেখা পাইছে ছেভ এণ্ড নেক্সট দুটা অপশ্যন আছে ছেভ নকৰিলে হ'ব যদি নেক্সট কৰি যাওঁ অট'মেটিক এইটো ছেভ হৈ যাব গতিকে মই নেক্সট কৰিছোঁ আপোনাৰ নেক্সট আহিব ইয়াতে কেটেগৰী সুধিছে এক্স ছাৰ্ভিচমেন ডিটেইলছ গতিকে ইয়াতে আৰ ইউ এন এক্স ছাৰ্ভিচমেন এখন চিম্পল ন ঠিকে আছে নেক্সট আছে আৰ ইউ এ পাৰ্চন উইথ ডিচেবিলিটি যদি আপোনাৰ বিকলাংগ কিবা হয় এখন য়েছ দিব পাৰিব যদি নহয় চিম্পল তেনে ন ৰাখিব নেক্সট ইজ ইয়ৰ ৰাইটিং এবিলিটি এফেক্টেড ইন টাৰ্মছ অফ পেৰা এখন ন কৰি দিব যিসকল ৰাইটিঙৰ প্ৰব্লেম আছে বা যিসকল বিকলাংগ স্পেচিয়েল তেওঁলোকে এখন য়েছ কৰে গতিকে স্ক্ৰাইবৰ প্ৰয়োজন নাই গতিকে এখন মই ন কৰিছোঁ নেক্সট আছে আৰ ইউ এলিজিবল টু এভেইল ফ্ৰী কনচেশ্যন আণ্ডাৰ EBC গতিকে ইকনমিকেলি বেকৱাৰ্ড ক্লাছ হয় এখন
কাৰণ যিসকল ৰেচন কাৰ্ড আছে বোলে এখন য়েছ নকৰিব এখনত কি হ'ব লাগিব ABC হ'বলৈ হ'লে ইয়াৰলি ইনকাম বিল' 50,000 যিসকলৰ আছে এখন ABC এপ্লাই কৰে গতিকে এখন ন হ'ব যি ৰেচন কাৰ্ড হোল্ডাৰৰ মিনিমাম 1,20,000 বা তাৰ ওপৰত থাকে ইনকাম ইয়াৰলি গতিকে এনুৱেলি গতিকে এখন ন কৰি দিব নেক্সট তললৈ যাব Are you an employee of Indian Railway? Of course, no. Next, thoroughly name of the current department organization. By default, not applicable. I have you have no longer automatically not applicable. Next, अपना bank details और प्रयोजन होगा जिहेतु अपना जितु चालान हो अपने चालान पे कोई बोले फाइनल एप्लीकेशन सबमिट करा होगा गतिके चालान अपने जितु एग्जामिनेशन होৱাৰ পাছত जितु अपना एमाउंट तो घुराई पाबो गतिके एखনৰ কাৰণে আপুনি ইয়াত নিজৰ একাউণ্ট ডিটেইলছ এড কৰি দিব গতিকে নিজৰ নাম টাইপ কৰি দিও প্ৰথমতে নেক্সট একাউণ্ট নম্বৰ টাইপ কৰিব একাউণ্ট নম্বৰ কনফাৰ্ম কৰি দিব ইয়াতে এণ্ড যেটা আপোনাৰ বেংকৰ IFSC কোড হয় তাক কনফাৰ্ম কৰি দিব কনফাৰ্ম কৰাৰ পাছত অটোমেটিক এখন আহি যাব এণ্ড আপুনি সেভ এণ্ড নেক্সট কৰি দিব এতিয়া নেক্সট আহি গৈছে এডুকেশ্যন ডিটেইলছ গতিকে এডুকেশ্যন ডিটেইলছ আপোনাৰ ক্লাছ 10 ৰ পৰা ওপৰত আপডেট কৰিব লাগিব গতিকে ইয়াত চাব পাৰে মোৰ কেছত অলৰেডি ক্লাছ 10 আপডেট হৈ আছে গতিকে যদি আপোনাৰ কেছত আপুনি প্ৰথমবাৰ এপ্লাই কৰি আছে আপোনাৰ ক্লাছ 10 ইয়াত এড নহব গতিকে কি কৰিব কোৱালিফিকেশ্যন ক্লিক কৰিব এণ্ড ইয়াত অপচন আহি যাব HLC বা ডাইৰেক্টলি কিছুমান HLC যদি নাই অহা বেচেলাৰ ডিগ্ৰী অপচন আহি যাব এড কৰিবলৈ গতিকে বেচেলাৰ ডিগ্ৰী সিলেকশন কৰি দিছো এনে ধৰণে এণ্ড ডিসিপ্লিন কি হয় আপোনাৰ আৰু যদি আপোনাৰ আৰ্টছ হয় সায়েন্স হয় কি হয় এখন আপুনি সিলেকশন কৰিব এতে বেচেলাৰ ডিগ্ৰী বুলি আহিছে কিয়কি ইয়াত কোনো ধৰণৰ আৰ্টছ সায়েন্স ষ্ট্ৰীম তেনে ৰিকোয়াৰমেন্ট নাই জাস্ট সিম্পল ডিগ্ৰী হলে হৈ গ'ল গতিকে নেম অফ দা কোর্স আপোনাৰ কোর্স কি আছিল কোর্সৰ নাম এটা টাইপ কৰি দিব মই লিখিছো BA নেক্সট স্টেট সিলেকশন কৰিব স্টেট সিলেকশন কৰিছো ডিস্ট্রিক্ট সিলেকশন কৰি দিব ডিস্ট্রিক্ট সিলেকশন কৰাৰ পাছত নেম অফ দা কলেজ নিজৰ কলেজৰ নাম সিলেকশন কৰিব টাইপ কৰি দিব নেক্সট ডেট অফ পাসিং কোনটো ইয়াৰত পাস কৰিছিলে ডেট মান্থ ইয়াৰ আপুনি সাৰ্টিফিকেট চাই লবান তাৰ পাছত সিলেকশন কৰিব তাৰ পাছত ডু ইউ হেভ টাইপিং প্ৰফিচিয়েন্সি ইন ইংলিশ হিন্দি কম্পিউটাৰ যাৰ আছে ইয়েস কৰিব যাৰ নাই ন কৰিব ইংলিশ বা হিন্দি যিকোনো থলে হৈ গল এটা থাকিলে হয় অফ কোর্স সবৰ ইয়েস থাকিব গতিকে ইয়েস কৰি দিব তাৰ পিছত সিম্পল ইয়াত এড কৰি দিব গতিকে ডিটেইলছ এড কৰাৰ পাছত ইওৰ এডুকেশ্যন ডিটেইলছ এডেড সাকসেসফুলি হৈ যাব এখন এড হোৱাৰ পাছত আপুনি সিধা নেক্সট বাটনত ক্লিক কৰি দিব তো গতিকে আপুনি নেক্সট যাব নেক্সট কৰাৰ পাছত এনে ধৰণৰ অপচন দেখা পাব ইয়াতে আপোনাৰ যোনটো আপুনি যদি পিসি পৰা কৰি আছে বা মোবাইলৰ পৰা কৰি আছে আপোনাৰ প্ৰথমতে ক্যামেৰা ইউজ কৰি এখন সেকশন যোনটো হয় আপোনাৰ ডকুমেন্টছ আপলোডিংৰ সেকশন হয় সিগনেচাৰ এণ্ড ফটো আপুনি এটা আপলোড কৰিব লাগিব গতিকে ইয়াতে অপচন আহি গৈছে আপোনাৰ সুধিছে ক্যামেৰা পাৰমিশন লৈ আছে আপোনাৰ যেটো RRB ওয়েবসাইট হয় তেওঁ ক্যামেৰাটো এক্সেস কৰিব বিচাৰিছে গতিকে আপুনি এলাউ দিস টাইম কৰিব পাৰিব বা এলাউ while visiting the site যদি আপুনি এখন অপচন কৰে তেতিয়াও আপুনি RRB NTPC ওয়েবসাইট ভিজিট কৰিব নেক্সট টাইম আকৌ আপুনি পাৰমিশন দিব নালাগে হে নিজে পাৰমিশনটো লৈ ল'ব গতিকে মই এলাউ দিস টাইম কৰিছো এণ্ড এলাউ দিস টাইম কৰি পেলাই মোৰ ক্যামেৰাটো এক্সেস কৰিছো নেক্সট যদি আপুনি তললৈ আহিব এটা অপচন দেখা পাব এতিয়া ক্যাপচাৰ লাইভ ইমেজ বুলি আপোনাৰ যদি পাৰমিশন দি দিলে ক্যামেৰা পাৰমিশন পোৱাৰ পাছত আপুনি ক্যাপচাৰ লাইভ ইমেজটো কৰিব পাৰিব যিসকল ল্যাপটপ বা পিসিৰ পৰা কৰি আছে বা যিসকল পিসিত ক্যামেৰা নাই তেওঁলোকে ইয়াৰ এক্সেস কৰিব নোৱাৰিব যিসকল ল্যাপটপ আছে ল্যাপটপত ক্যামেৰাটো ভাল আছে ক্লিয়াৰকে ফটো উঠাব পাৰে তেনেহলে আপোনালোকে ইয়াৰ পৰা কন্টিনিউ কৰিব ক্যাপচাৰ লাইভ ইমেজ যেতিয়া আপুনি ক্যাপচাৰ লাইভ ইমেজত ক্লিক কৰিব এনে ধৰণৰ অপচন আহি যাব ইয়াতে কৈছে কি ইউ আৰ এলাউড টু ক্যাপচাৰ 3 টাইমছ উইথিন 5 মিনিটস 5 মিনিট আপনি তিনিবাৰ ট্ৰাই কৰিব পাৰে যদি 5 মিনিট হৈ যায় আকৌ আপুনি 5 মিনিট পাছত আকৌ পুনৰ ৰিট্ৰাই কৰিব তাত কোনো অসুবিধা নাই যদি ইয়েস কৰি দিব ইয়াতে আপোনাৰ ক্যামেৰা এক্সেস কৰিব এনে ফটো অপচন আহি যাব কিন্তু ইয়াত দিয়া আছে সেন্টাৰ সাৰ্কেলৰ মাজত আপোনাৰ ফেসটো ৰাখিব বেছি আগতো হ'ব নালাগে বেছি পিছতো হ'ব নালাগে যাতে ক্যাপচাৰটো আপোনাৰ ক্যামেৰাটো ভালদৰে ক্যাপচাৰ হ'ব লাগে এণ্ড বেকগ্ৰাউণ্ড আপুনি পাৰিলে হোৱাইট বেকগ্ৰাউণ্ড আপুনি ৰাখিব যদি আপোনাৰ ফটোখন ভালকে নহয় ফটোগ্ৰাফ উইথ আইজ ক্লোজ অৰ পাৰ্টিকুলাৰলি ওপেন partially open are not allowed আপনি যি কৈছে আপুনি এখন ভালদৰে ফলো কৰিব লাগিব এতিয়া মোৰ কেছত মোৰ ল্যাপটপৰ ক্যামেৰা ইমান ভাল নাই গতিকে মই কি কৰিছো মই মোবাইলৰ পৰা এক্সেস কৰিম গতিকে যিসকলে মোবাইলৰ পৰা কৰি আছে তেওঁলোকে পুনৰ কোনো ধৰণৰ ব্ৰাউজাৰ চেঞ্জ কৰিব প্ৰয়োজন নাই যিসকলে ল্যাপটপৰ পৰা কৰি আছে এণ্ড ক্যামেৰা যোনটো এক্সেস হয় এখন অসুবিধা হৈছে তেনেহলে আপুনি কি কৰিব এতিয়া মোবাইলৰ মোডত সুইচ হ'ব মই জাস্ট যোনটো মোবাইল ফেসখন মই ক্যাপচাৰ কৰিবৰ কাৰণে মই কি কৰো মোবাইলত আপোনাৰ লগইন কৰিম লগইন কৰি পেলাই এখন সেম পাৰ্টৰ পৰা মই কন্টিনিউ কৰিম গতিকে যিসকলে মোবাইলৰ পৰা কৰিছে তেওঁলোকে কৰিব প্ৰয়োজন নাই যিসকলে ল্যাপটপৰ পৰা কৰি আছে তেওঁলোকে কি কৰক মোবাইলটো ওপেন কৰক এণ্ড তাত লগইন কৰি পেলাই মোবাইলৰ যোগেদি কি কৰিব ফটোখন লাইভ ফটো ক্যাপচাৰ কৰিব লগতে আকৌ ফটোখন ক্যাপচাৰ কৰিলে নহব সিগনেচাৰটো আপলোড কৰি ল'ব যিসকলে ল্যাপটপত সিগনেচাৰ ৰেডি কৰি থৈছে তেওঁলোকে মোবাইলত সিগনেচাৰখন আনি ল'ব এণ্ড তাতে লাইভ ফটো ক্যাপচাৰ কৰাৰ পাছত আপুনি সিগনেচাৰটো আপলোড কৰিব প্ৰসেসটো মই আগলৈ দেখাইছো মই মোবাইলত সুইচ হৈছো গতিকে মই মোবাইলৰ সেম ডকুমেন্ট আপলোড সেকশনত আহি গৈছো ইয়াত আহি পেলাই যেতিয়া আপুনি লগইন কৰিব এণ্ড সেম সেকশন অহাৰ পাছত যেটো মই ক্যামেৰাৰ কথা কৈছিলো পাৰমিশন এনে ধৰণে দিব পাৰিব যদি এলাউ দিস টাইম কৰি দিছো মই এতিয়া কাৰণে মই পুনৰ নেক্সট টাইম যদি হয় তেতিয়া পুনৰ পাৰমিশনটো দিম গতিকে এতিয়া কাৰণে মই এলাউ দিস টাইম কৰিছো এলাউ দিস টাইম কৰাৰ লগে লগে মোৰ ক্যামেৰা এক্সেসখন ওপেন হৈ যাব এতিয়া আপুনি কি কৰিব পাৰিব কিন্তু লাইভ ক্যাপচাৰ ফটো অপচন আছে ক্যাপচাৰ লাইভ ফটো ইমেজত ইয়াতে আপুনি ক্লিক কৰি দিব তো ক্যাপচাৰ লাইভত মই ক্লিক কৰি দিছো ইয়াতে এণ্ড ক্লিক কৰাৰ পাছত মই ইয়েছত ক্লিক কৰি দিছো ইয়াতে ডাইৰেক্টলি
এণ্ড য়েছ অপশ্যনত ক্লিক কৰাৰ পাছত অকণমান সময় ল'ব কেমেৰাটো অ'পেন হ'বলৈ তো দেখা পাইছোঁ মোৰ ফটো কেমেৰা আহি গৈছে গতিকে মই ফেচখন ৰাখিম একদম চেণ্টাৰত চাৰ্কুলাৰ চেণ্টাৰত চকু ব্লিংক কৰিব ইয়াত কৈছে ফেচ টু লাৰ্জ মুভ এৱে ফ্ৰম দ্য কেমেৰা গতিকে মই ফেচটো বেছিকৈ ওচৰত আনিছোঁ অকণমান বেক কৰিব লাগিব তো তেনেধৰণে এডজাষ্ট কৰিব লাগিব এগেইন মই কেপচাৰ লাইভ ইমেজত ক্লিক কৰিম য়েছত ক্লিক কৰিব একদম চেণ্টাৰত ৰাখিম বেছি ওচৰত নানিব চকু ব্লিংক কৰিব কৈছে গতিকে এবাৰ ফটোখন লৈ লৈছে গতিকে চাব পাৰে এবাৰ কোনো ধৰণৰ এৰৰ নাই হয় যদি এৰৰ আহে তলত দেখাই দিয়ে এৰৰটো গতিকে কোনো ধৰণৰ এৰৰ নাই গতিকে মোৰ ফটো আপলোড হৈ গৈছে এবাৰ ছিগনেচাৰ আপলোড কৰিম গতিকে এতিয়া যদি আপুনি ফটোখন মোবাইলত আপলোড কৰিলে আকৌ ছিগনেচাৰখন লেপটপত নোৱাৰিব গতিকে এখন ছেম প্ৰচেছটো ইয়াতে হেক কৰি পেলাই ছেভ কৰিব লাগিব গতিকে মই ব্ৰাউজত ক্লিক কৰি ছিগনেচাৰ আপলোড কৰিছোঁ সোনকালে গতিকে চাব পাৰে ছিগনেচাৰ মোৰ এটা আহি গৈছে গতিকে মই টিক মাৰ্কত ৰাইট টিক ক্লিক কৰি পেলাই মই ছিগনেচাৰটো আপলোড কৰি দিছোঁ গতিকে মোৰ ফটো এণ্ড ছিগনেচাৰ আপলোড হৈ গৈছে গতিকে ইয়াতে টাৰ্ম এণ্ড কণ্ডিশ্যন দিয়া আছে টাৰ্ম এণ্ড কণ্ডিশ্যন একচেপ্ট কৰিব এণ্ড তাৰপিছতে নেক্সট কৰিব গতিকে মোৰ ফটো এণ্ড ছিগনেচাৰ আপলোডিং প্ৰচেছখন কমপ্লিট হৈ গৈছে আকৌ পুনৰ মই মোবাইলৰ স্ক্ৰীনৰ পৰা লেপটপৰ স্ক্ৰীনলৈ গৈছোঁ এতিয়া পুনৰ মই পিচিৰ স্ক্ৰীনলৈ আহি গৈছোঁ ছিষ্টেমলৈ আহি গৈছোঁ গতিকে চাব পাৰে এতিয়া মোৰ ফটো এণ্ড ছিগনেচাৰ আপলোড হৈ গৈছে গতিকে যিসকলে ছিগনেচাৰ আপলোডিঙত প্ৰব্লেম হৈ আছে বা ছিগনেচাৰ তেওঁলোকে ৰিচাইজ কৰিব অসুবিধা হৈছে তেওঁলোকে এইখন ভিডিঅ' চাই ল'ব ইয়াতে সম্পূৰ্ণ প্ৰক্ৰিয়া দিয়া আছে মোবাইলৰ পৰা বা নিজৰ ফটোশ্বপ ইউজ কৰি পেলাই কেনেধৰণে আপুনি ফটোখন ছিগনেচাৰখন ৰিচাৰ্জ কৰিব পাৰিব দুটা মেথড দুটা পদ্ধতি তাত কোৱা আছে আপোনালোকে এখন ভিডিঅ' চাই পেলাই যদি অসুবিধা পাইছে ছিগনেচাৰখন ৰিচাৰ্জ কৰিবলৈ এখন ভিডিঅ' চাই ল'ব প্ৰথমত তাৰপিছত আপুনি ছিগনেচাৰখন ৰেডি কৰি ল'ব গতিকে ছিগনেচাৰ হৈ গ'ল সম্পূৰ্ণ হৈ গ'ল এতিয়া মই পুনৰ নেক্সট কৰি দিছোঁ এতিয়া নেক্সট আহি গৈছে ইম্পৰ্টেণ্ট ছেকশ্যন য'ত নেকি আপুনি পোষ্ট জন ৱাইজ আপুনি চিলেকশ্যন কৰিব ইয়াতে গতিকে প্ৰথমতে ইয়াত মই চিলেকশ্যন কৰিছিলোঁ RRB কলকাতা আপুনি এখন আপোনাৰ অনুসৰি হ'ব আপুনি কোনটো জন চিলেকশ্যন কৰিছে গতিকে তলত যদি চাব যায় এলিজিবল পোষ্ট আপুনি কোনটো পোষ্টৰ কাৰণে এপ্লাই কৰিব পাৰিব বৰ্তমান গতিকে সম্পূৰ্ণ পোষ্টৰ ডিটেইলছ মই আহি পোৱা যাব গতিকে আপুনি কি কৰিব ইয়াতে প্ৰথমতে চিনিয়ৰ চিফ কমাৰ্চিয়েল কাম টিকেট ছুপাৰভাইজাৰ গতিকে এইখন পোষ্ট আছে গতিকে এইখনত মই ক্লিক কৰিছোঁ প্লাছ আইকনত ক্লিক কৰাৰ লগে লগে ডাইৰেক্টলি এইফালে মুভ হৈ যাব গতিকে মই 1 নম্বৰ প্ৰিফাৰেঞ্চ ইয়াকে দিছোঁ আপুনি যাক প্ৰথমত ক্লিক কৰিব সেইটো প্ৰথম প্ৰিফাৰেঞ্চ হৈ যাব ইয়াত কৈছে অৰ্ডাৰ অফ প্ৰিফাৰেঞ্চ বুলি সুধিছে গতিকে যোনটো প্ৰথমত দিব সেইটো সেইফালে যাব যদি বিচাৰিছে কি আপুনি নহয় মোক ষ্টেচন মাষ্টাৰটো প্ৰথম ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ মই দিব বিচাৰিছোঁ যদি ভাবে তেনেকৈ আপুনি এখন ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ দিব পাৰিব যদি ছেকেণ্ড বিচাৰিছে আপুনি আপোনাৰ 1 নম্বৰ যোনটো আছে আপোনাৰ ষ্টেচন মাষ্টাৰ এইটো জোনৰ হয় এইটো ACR জোনৰ হয় ইষ্ট ৰিজন হ'ব পাৰে তেনেকৈ চাউথ ইষ্ট ৰিজন তেনেকৈ থাকে ৰেলৱেত গতিকে আপুনি মই এখন দি দিছোঁ যদি এখন নিবিচাৰে মই ক্ল'জ কৰি দিম আপুনি এনেধৰণে নিজৰ আপুনি যোনটো চিলেকশ্যন যোনটো জোনত বা যোনটো পষ্ট আপুনি কৰিম বুলি ভাবিছে এনেধৰণে নিজে কৰি ল'ব পাৰিব গতিকে মই সোনকালে কৰি লৈছোঁ গতিকে মই এনেকৈ দিছোঁ বাকীবিলাক মই ডাইৰেক্টলি দি যাম তেনেধৰণে তো আপোনালোকে এনেধৰণে সোনকালে মই কৰি দিছোঁ আপোনালোকে চাই ল'ব কোনটো পষ্ট কিমান আছে যদি ইয়াৰ ওপৰত কিবা ডাউট আছে আপোনালোকে কমেণ্ট কৰি সুধিব পাৰিব কোনটো পষ্টত দিলে প্ৰিফাৰেঞ্চ বেছি ভাল হ'ব বা কোনটো পষ্টত বেছি হাইষ্ট ভেকেঞ্চি আছে আপুনি এখন নিজেও চাব পাৰিব যদি অসুবিধা হয় আপুনি কমেণ্ট কৰি জনাব মই এখন আপোনাৰ লিষ্টটো মই টাইপ কৰি পেলাই আপোনাৰ কমেণ্টত মই দি দিম গতিকে এনেধৰণে মই সোনকালে পষ্ট মই সম্পূৰ্ণ দি দিছোঁ তাৰপাছত ইয়াতে কৈছোঁ আই হেভ এক্সেছ টাৰ্ম এণ্ড কণ্ডিশ্যনখন একচেপ্ট কৰি দিব ইয়াতে নেক্সট আহিব ইয়াতে এখনৰ ডিক্লেৰেশ্যনখন দি দিব এণ্ড নিজৰ প্লেচ অফ য'ত আপুনি এপ্লাই যোন জেগাৰ পৰা এপ্লাই কৰিছে সেইটো জেগাৰ আপোনাৰ নাম দি দিয়ে মই লিখিছোঁ ধেমাজি এণ্ড প্ৰিভিউ এপ্লিকেশ্যন বা ছেভত ক্লিক কৰিব পাৰিব মই ডাইৰেক্টলি প্ৰিভিউ এপ্লিকেশ্যনত ক্লিক কৰি দিছোঁ গতিকে প্ৰিভিউ এপ্লিকেশ্যন কৰাৰ লগে লগে আপোনাৰ সম্পূৰ্ণ ডিটেইলছসমূহ আহি পৰিব এবাৰ ভালদৰে চাই ল'ব যদি ক'ৰবাত মিষ্টেক আছে আপুনি এই চান্স আছে আপুনি শুধৰণি কৰি ল'ব গতিকে সম্পূৰ্ণ প্ৰিভিউ কৰি লোৱাৰ পাছত আপুনি ডাইৰেক্টলি আহিব আই হেভ ৰিচেক অল ডিটেইলছ এণ্ড ফাউণ্ড কাৰেক্ট এখন টিক মাৰ্ক কৰি দিব যদি মিষ্টেক আছে আপুনি এডিট কৰি ল'ব মোৰ কোনো ধৰণৰ মিষ্টেক নাই ডাইৰেক্টলি মই ছাবমিট ক্লিক কৰি দিছোঁ তো ইয়াত ক'ব এপ্লিকেশ্যন এপ্লিকেণ্ট উইল নট এবল টু মেক এনি কাৰেকশ্যন ইন দ্য অনলাইন এপ্লিকেশ্যন আফটাৰ ছাবমিশ্যন আপুনি এবাৰ ছাবমিশ্যন কৰাৰ পাছত কোনো ধৰণৰ সলনি কৰিব নোৱাৰিব গতিকে মোৰ কোনো সলনি কৰিব নাই ডাইৰেক্টলি ছাবমিট ক্লিক কৰি দিছোঁ গতিকে চাব পাৰে মোৰ ছাবমিশ্যন হৈ গৈছে এতিয়া ফাইনেল ছাবমিশ্যনৰ কাৰণে মই পে'মেণ্ট কৰিব লাগিব গতিকে OBC কাৰণে আছে 500 চালান বা ST SC কাৰণে 250 আছে বা উইমেনৰ কাৰণে আছে 250 ছোৱালীবিলাকৰ কাৰণে তো তেনেধৰণে আপুনি কি কৰিব ইয়াত অপশ্যন দেখা পাইছে পে উইথ SBI ePay গতিকে ইয়াত আহি পেলাই আপুনি ডাইৰেক্টলি SBI ePay কাৰণে ক্লিক কৰি দিব গতিকে ইয়াত আহিব টাৰ্ম এণ্ড কণ্ডিশ্যন একচেপ্ট কৰিব প্ৰচিড ক্লিক কৰি দিব নেক্সট এনেধৰণে অপশ্যন আহি যাব গতিকে ইয়াতে আছে অপশ্যন UPI গতিকে মই UPIত ক্লিক কৰিছোঁ ডাইৰেক্টলি সকলোৰে লগত UPI ফেচিলিটি আছে গতিকে UPI ক্লিক কৰাৰ পাছত এটা অপশ্যন পাই যাব UPI QR গতিকে এইখন অপশ্যনত ক্লিক কৰিব এণ্ড পে নাওত ক্লিক কৰি দিব গতিকে এনেধৰণে QR কোড জেনেৰেট হৈ যাব এনে মই সোনকালে
যিকোনো এটা UPI এপ ব্যৱহাৰ কৰি পেলাই পেমেন্ট কৰিছোঁ গতিকে চাব পাৰে পেমেন্ট সাকসেসফুল হৈ গৈছে গতিকে এখন পেমেন্ট ৰিসিপ্ট আপুনি ৰাখিলে হ'ব না ৰাখিলে হ'ব কোনো ধৰণৰ ইম্পৰ্টেন্ট নাই এনে ৱেবছাইটত আপুনি পাই যাব ইয়াৰ পাছতে আপুনি এপ্লিকেশন হিষ্ট্ৰীত যাব এখন দেখা পাইছে এপ্লিকেশন হিষ্ট্ৰী গতিকে এখন এপ্লিকেশন হিষ্ট্ৰীত ক্লিক কৰি দিব এপ্লিকেশন হিষ্ট্ৰীত ক্লিক কৰাৰ পাছত দেখা পাইছে এতিয়া যোনটো আপুনি পোষ্ট এপ্লাই কৰিছে গ্ৰেজুৱেট পোষ্টৰ কাৰণে নন টেকনিক্যাল পপুলাৰ ক্যাটেগৰিজ গতিকে পেমেন্ট কমপ্লিটেড হৈ গৈছে গতিকে পেমেন্ট কমপ্লিট হৈ গৈছে ইয়াত দেখা পাইছে এখন প্ৰিভিয়াস এটা এপ্লিকেশন আছিল ইয়াত প্ৰভিজনালি একসেপ্টেড আছে তো গতিকে তেনে ধৰণে ইয়াতো এপ্লিকেশন ষ্টেটাছখন প্ৰভিজনালি একসেপ্টেড আহি যাব তাৰপিছত আপুনি যদি বিচাৰে ইয়াত আপোনাৰ এপ্লিকেশনটো প্ৰিভিউ কৰিব পাৰিব পেমেন্ট হিষ্ট্ৰীখন ইয়াৰ পৰা আপুনি পেমেন্ট যদি ৰিসিপ্টটো কথা কৈছিল এখন ইয়াৰ পৰা ল'ব পাৰিব এখন ভেৰিফাই হোৱাৰ পাছত ইয়াতে আপোনাৰ প্ৰভিজনালি একসেপ্টেড বুলি আহি যাব গতিকে কমপ্লিট প্ৰসেস ইমানে হয় যদি ইয়াৰ মাজত কিবা অসুবিধাৰ সন্মুখীন হ'ব লগা হয় কমেন্ট কৰি নিশ্চয় জনাব আৰু যদি আপোনাৰ কিবা এটা নতুন টপিকৰ ওপৰত ভিডিও আপুনি বিচাৰে তেনহলে আপুনি কমেন্ট কৰি নিশ্চয় জনাব পাৰিব বা আমালৈ মেইল কৰিব পাৰিব থ্যাংক ইউ সো মাচ সি ইউ ইন দ্য নেক্সট ভিডিও